মোৰ কিন্তু বিচাৰকা ফলাফলটো অকণো ভাল নালাগিল দেই। অঁ, কিবা এটা খেলিমেলিটো নিশ্চয় হৈছে। মাইনে ইমান ভাল গাইছিলে, তাহে পাব লাগিছিল। হয় আকৌ, দেখিলে বৰ খং উঠে আৰু খং উঠিলে তাই গুৰগুখাই একোকে নামানে হেৰ। ঐ দীপেন, যা লৈ আহে, কিবা এটা অঘটন কথা পতাই যাচোন। হব দে মাহী, তই চিন্তা নকৰিবি, মই তাইক এতিয়াই লৈ আহোঁ। আপোনালোকৰ দৰে বিচাৰকৰ বাবে জাতীয় কৃষ্টি ধ্বংস হবলৈ গৈছে, প্ৰাইজ মনিৰ ভাগ নোপোৱা বাবে যোগ্যজনক বঞ্চিত কৰিছে। তুমি অলপ বেছিকৈ কৈছাহে, তোমাৰ পৰা জ্ঞান ল'বলৈ ইয়ালৈ অহা নাই, বহুত ডাঙৰ ডাঙৰ প্ৰতিযোগিতাত বিচাৰ কৰিছো বুইছা। মই আপোনালোকক জ্ঞান দিবলৈ অহা নাই, মোক পুৰস্কাৰো নালাগে। কিন্তু যিগৰাকী প্ৰতিযোগীয়ে বৰগীত ভাগৰ ৰাগ তালৰ উল্লেখ নকৰাকৈয়ে আধুনিক গীত গোৱাদি গাই গুচি গ'ল, তেওঁকে আপোনালোকে শ্ৰেষ্ঠ বুলি বাছনি কৰি ল'লে। তদুপৰি ৰাগৰ স্বৰ সলনি কৰি ফুৰু বিকৃত কৰিছে, এয়াকে অন্যায় হোৱা নাই? তুমি কিন্তু সীমা চেৰাই গৈছা দেই। আমি ইয়ালৈ সন্মানীয় বিচাৰক হিচাপে নিমন্ত্ৰিত, বহুত ভাল ভাল গায়ক গায়িকাই আমাক প্ৰশ্ন সুধিবলৈ সাহস নকৰে, তুমি জানানে? হা, তুমি এজনী সামান্য ছোৱালীয়ে। হয়, মই এজনী গাঁৱৰ সামান্য ছোৱালী, কিন্তু অন্যায়ৰ বিৰুদ্ধে মই মাত মাতিমেই, তাত মোক কোনেও বাধা দিব নোৱাৰে। আপোনালোকৰ দৰে বিচাৰকৰ বাবেই বহু প্ৰতিভাৱান যুৱক যুৱতী নিৰাশ হৈছে। জাতীয় সংস্কৃতি ৰক্ষাৰ নামত আপোনালোকে বেপাৰ চলাইছে। মাইনী, হব হব, ঘৰলৈ বল। এইখন প্ৰতিযোগিতাত পুৰস্কাৰ নাপালে তোৰ প্ৰতিভাবোৰ শেষ হৈ নাযায়, বল ঘৰলৈ বল। এইসকলক এশিকনি নিদিলে এই ধৰণৰ সংস্কৃতিৰ নামত বেপাৰ চলিয়েই থাকিব। আৰু আপোনালোকে যাতে কোনো প্ৰতিযোগিতাত বিচাৰকৰ আসনত নবহে, কৈ থলো। বহিলে কি কৰিবা হে, কি কৰিবা? ৰাইজৰ আগত মুখা কেইখন খুলি পেলাম। আহ আহ মাইনী, মিছা মিছিকৈ এইবোৰ, বল ঘৰলৈ বল। এ যোৱা যোৱা, উগ্ৰপন্থীৰ জীয়েক নহয়, কথাবোৰ এনেকুৱা হবই। এই মাক বাপেকৰ চিহ্ন থকা অসভ্যবোৰৰ ব্যৱহাৰ এনেকুৱাই। বল মাইনী, বল বল। পুৰস্কাৰ নেপালি নাই, তইনো অবাবত তৰ্কখন কেলে কৰিব লাগে? ছোৱালী মানুহ, কিবা এটা অঘটন হলে কি হ'ব? আজিকালি দেশখনৰ যিহে অৱস্থা হৈছে, তোৰ কিবা এটা হলে মোক তাক লৈ জীয়াই থাকিম বাৰু। অন্যায় দেখি তহঁতি সহ্য কৰি থাকিব পাৰিলেও মই নোৱাৰো। এজনে আজি মোক সন্ত্ৰাসবাদীৰ জীয়েক বুলি কৈছে, আৰু এজনে মাক দেউতাকৰ চিন নোহোৱা ছোৱালী বুলি কৈছে। তেনেহলে তই ক, মই কোন, মোৰ পৰিচয় কি? ৰ মাহী, নাযাবি। তই সদায় এই প্ৰশ্নটো সুধিলে কিয় আঁতৰি গুচি যাওঁ? মাহী, মই অবৈধ সন্তান নহয়তো, মই তোৰ কলংক নহয়তো। ক মাহী, ক, তই আজি মোক ক'বই লাগিব। মাহী, ক, মই তোৰ অবৈধ সন্তান নহয়তো। ৰচোন ৰ, তইনো কিয় ইমান উত্তেজিত হৈছ? মাহীক মিছাতে কিয় ইমান কষ্ট দিছ? ক'বলৈ দে তাইক, দীপেন, তাইক ক'বলৈ দে। তোক ডাঙৰ কৰিবৰ কাৰণে আজি মই অবিবাহিতা। কলংকৰ দাগ মোৰ গাত লাগিবলৈ দিয়া নাই অ মাহিনী। তেনেহলে মোৰ মা দেউতাৰ পৰিচয় কি? নকওঁ বুলি প্ৰতিজ্ঞা কৰি আজি অতদিনে জুইকুৰা বুকুত লৈ জীয়াই আছো। কিন্তু তই এতিয়া ডাঙৰ হৈছ মাহিনী, কথাবোৰ জনাটো দৰকাৰ। শুন,
তোর মা মানে মোর বাইদেউ তেতিয়া কলেজত তর্ক সাহিত্য প্রতিযোগিতাত সদায় পুরস্কার পায়। দেশ আর জাতিক ভাল পাওয়া কবিতা লিখে। হঠাৎ কেতিয়াবা বাইদেউ কাকো নজনাক করবালৈ গুছি যায়। এদিন ঘরের সমাজের সকল মুহেরি নিষিদ্ধ সংগঠনত যোগ দিলে। বাইদেউ নোহোৱা হল। বাইদেউ যাওয়ার দুঃখতে মাও গুছি গল। তাতে বাইদেউর বিয়াও হল। এবছরমানের পিছত গম পালো তোক জন্ম দিয়ে কিবা অজ্ঞাত কারণত বাইদেউ ঢুকাল। আর এদিন রাতে আপুনি হয় মই রাজেন দত্ত ওরফে বিদ্যুৎ অসম। তুমি সাগে মোক চিনি পোৱা নাই? নাই, নামটোহে শুনিছো, বাকি খবরবোর তো পাইয়েই আছো। মোরে দুর্ভাগ্য, তোমার বাইদেউক হঠাতে হেরাবলগিয়া হল। কেশবাতিক লৈ সংঘর্ষ করা তো বড় টান কাম। দেউতা কত? দেউতার অবস্থা একেবারে বেয়া, বিছনাতে থাকে, উঠিবই নয়। তাইক মোক দিয়কসুন। মোর হাতত সময় একেবারে কম। কণমানি মাইনীক মই তোমার ওসলে গতাবলে আহিলো। তাইক লৈ ঘুরি ফুরা তো মোর বড় কষ্টকর হয়েছে। সেনার চকুদর কিমান ধুলি দিম? মই মাইনীক মাঝে মাঝে এই চাই যামহি। মাইনী নামটো তোমার বাইরাই দিয়া, কত কেন লগ হব লাগে মই পিছত ফোন যোগে জানাম। তোমার ফোন নম্বরটো দি দিবা, মোর তেনে কোনো বিশেষ ফোন নম্বর নাথাকে। এই এরিয়ার এরিয়া কমান্ডার হিসাবে জয়েন করেছো, গতি ওসর পাজর কেখান ডিস্ট্রিক্টর ভিতরতে থাকিম। মই দেউতাক সেবাটা জানাই যাম। यस सर, हम इन्फॉर्मर लोगों को चारों तरफ भेज दिया है। विद इन ए वीक काम तमाम हो जाएगा। सर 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 इन्फॉर्मेशन पाई गलो कि ए टू इलाका ता আছে কি এ এলাকা আছে মানে আৰু কি খবৰ আছে? হি মাঝে মাঝে তার সোৱালীজনী লগ ধৰেহি, সেই সেগতেই যদি হুৰমুৰ কৰিলে নচলিব। সি এটা অভিজ্ঞতাপূৰ্ণ চতুৰ কেডাৰ, সন্ধিৰ বা বুদ্ধিৰে কাটিব লাগিব।
শুন, বিদ্যুৎ কত আছে কুটা কৰি দিম ক, সি কত আছে মই নাজানো। তেতিয়ালে ফোন কৰি ক, ছোৱালীজনী গাটো ভাল নহয়, মাত মাত তাক, মাত তহঁতে এনে মাৰি পেলাবি, মই নকও, তাই নিকলি যা কোনে পাই উৰাই দিব নালাগে, যদি এতিয়া ফোন কৰ, তাই কিৰে তাই কিৰে তাই কিৰে, আদৰ আদৰ মই কৰিছো, তাই কিৰে মই মকুছ মকুছ। মাহীর ত্যাগক মই সদায় সন্মান জানাম। হিংসায় ধ্বংসহে আনিও মাইনী, শান্তির বাণী লৈ এখনি সুস্থ সমাজ গঢ়িবলৈ হলে দুর্নীতি আর অন্যায়ের বিরুদ্ধে আমি যুঁজিব লাগিব। হব দীপেনদা, মই সকলোৱে বিচৰা ধৰণেই হ'ম, জাতিটোৰ ভৱিষ্যৎ প্ৰজন্ম যাতে পুনৰ পিতৃ মাতৃহীন নহয়। শান্তিহে দেশৰ উন্নতি সাধন কৰে। Hello.